আজি পুৱাই সংঘটিত হৈছে ভয়াবহ পথ দুৰ্ঘটনা। কথমপি প্ৰাণৰক্ষা কেইবাজন লোকৰ। পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰিৱৰ্তনৰ বাবে সংঘটিত হয় পথ দুৰ্ঘটনাটো। AS03AC0966 নম্বৰৰ শিৱসাগৰৰ পৰা ডিগবৈ অভিমুখে গৈ থকা তেল টেংকাৰখনে মৰা নতুন নগৰত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এটা প্ৰকাণ্ড গাঁতৰ পৰা বাহনখন বচাবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা এখন দোকানত খুন্দা মাৰে, যাৰ ফলত দোকানখনৰ সা সামগ্ৰী বয় বস্তু নষ্ট হয়। ভাগ্য ভাল থকা বাবে কেইবাজন লোক বিপদৰ পৰা কথমপি ৰক্ষা পৰে। ইফালে বাহনখনৰ চালক হেণ্ডিমেন গুৰুতৰভাৱে আহত হয়। আহত দুয়োকে আৰক্ষী আৰু স্থানীয় লোকে মৰাণ মেডিকেল চেণ্টাৰত ভৰ্তি কৰে। গাড়ী কিমান স্পীডত আছিলে? 40। কেনেকৈ হ'ল? ব্ৰেক ফেল হ'ল নে? নাই, ব্ৰেক নহয়, এই গাঁতত পৰি হ'ল। চন্দন চৌহান, দোকানখন মোৰ। মই দোকানৰ আগতে ৰৈ আছিলোঁগৈ, ঝাৰু চাৰু মাৰি আছিলোঁগৈ। তাৰপাছতে গাড়ীখন হিচাপে পৰা আহি আছিলে টেংকাৰখন। টেংকাৰখন আহি পেলাই চিধা গেটে সোমাই দিলেগৈ। মই সেই ডখৰ পৰা পলাই দিলোঁ। ড্ৰাইভ কৰি আছিলে, তাই পৰি পৰি গ'ল খুন্দা মৰাৰ লগে লগে। দুখ পাইছে নেকি? দুখ পোৱা নাই, দুখ নাই। দোকানত সব বস্তু আছিলে, ঢেৰ বস্তু লোকচান হৈ আছে মোৰ। হোটেল চোটেল সব বস্তু ভাঙি গ'লগৈ। খুটা চোটা কচু সব ভাঙিলে। আপোনাৰ কি বুলি আছে, দোকানত যিমান বস্তু আছিলে সব মানে সব বেদ নষ্ট হৈ গ'লগৈ। ৰাতিপুৱা ইয়াতে ৰৈ আছিলোঁ মই দোকানত চাই মেলি। গাড়ী এখন আহিছিলে, মই চোৰ ইয়াতে ৰখাব বুলি নিৰ্দিষ্ট, কিন্তু গাঁত গাঁত হৈছিলে। তাতে চাইছোঁ গাড়ীখন কিবা টেকা বেকিকৈ আহি আছিলে। আহোঁতে আহোঁতে চাইছোঁ এইফালে মানে গাড়ীখন সোমোৱা হেৰি হ'ল। তাৰপিছত সোমোৱাৰ লগে লগে গোটেই ৱাল আৰু দোকানৰ লগতে হেৰি কৰিলে। বৰ্তমান এতিয়ালৈকে মানুহ আছিলে, পৰি গ'ল।